ইয়াৰ সহায়ত তুমি ধুনীয়া শব্দ উলিয়াব পাৰিবা। ইয়াৰ বাবে তোমাক লাগিব প্লাষ্টিক বটলৰ ঢাকোন, এটা বুটাম, এডাল ৰাবাৰ বেণ্ড আৰু 40 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল সূতা। সূতাডালত 1 ইঞ্চিৰ ব্যৱধান বজাই ৰাখি কেইটামান গাঁঠি লগোৱা। এতিয়া সূতাৰ এটা মূৰত বুটামটো লগোৱা। এনেকৈয়ে সূতাৰ লগত বুটামটো লাগি থাকিব। এডাল ৰাবাৰ বেণ্ড কাটি তাক বুটামৰ মাজেৰে পাৰ কৰি ৰাবাৰডাল গাঁঠি মৰা যাতে ই এটা লুপ বনায়। তাৰপিছত ৰাবাৰ বেণ্ডডাল প্লাষ্টিকৰ ঢাকোনখনৰ ওপৰত লগোৱা আৰু দুটা আঙুলিৰে ৰাবাৰ বেণ্ডডাল ঢাকোনৰ ওপৰত থকাকৈ ধৰি ৰাখা। আনখন হাতেৰে সূতাডাল টানি টান মাৰি দিয়া, কোনোবা ধুনীয়া শব্দ ওলাব।